नमस्कार এই মুহূৰ্তত জনাইছো 2023 বৰহৰ মেট্ৰিক ছাত্ৰ ছাত্ৰীৰ বাবে এক ডাঙৰ খবৰ আজি প্ৰকাশ পাইছে 2023 বৰহৰ মেট্ৰিকৰ ফলাফল মেট্ৰিকৰ ফলাফলৰ পিছতে এক নতুন জাননে কম্পাৰ্টমেণ্টেল পৰীক্ষা পাতিব যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষাৰ বেয়া কৰিছে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মাৰ্কশ্বীটক লৈ সন্তুষ্ট নহয় সেইসকল ছাত্ৰ ছাত্ৰীয়ে দিব পাৰিব কম্পাৰ্টমেণ্টেল পৰীক্ষা কোনকেইটা বিষয়ত দিব পাৰিব কম্পাৰ্টমেণ্টেল পৰীক্ষা আৰু কোনসকল ছাত্ৰ ছাত্ৰীয়ে দিব পাৰিব কোনকেইটা বিষয়ত দিব পাৰিব কিমান নম্বর পালেহে দিব পারিব সবিহে ছাত্র ছাত্রী কলে আজি এই ভিডিওর জরিয়ে জানিব পারিবা গতিকে শেষলৈকে অতি মনোযোগেৰে ভিডিওটো চাই দেখিবা ইয়াত কৈছে যে কম্পার্টমেন্টাল পরীক্ষা সন্দর্ভত সেবা কর্তৃপক্ষৰ নতুন নির্দেশনা যোগ্য প্রার্থীৰহে আবেদন গ্রহণ কৰিবলৈ নির্দেশ স্কুল পৰিদৰ্শক তিনিটা বিষয়ৰ পৰীক্ষাত অবতীর্ণ হ'ব পাৰিব প্রার্থীসকল দুটাকৈ শাখাত বিভক্ত হ'ব যোগ্য প্রার্থীসকল এটা শাখাত বিশেষ পরীক্ষাৰ বাবে আবেদন জনোৱা প্রার্থীসকল থাকিব আৰু আন শাখাত বিশেষ পরীক্ষাৰ বাবে আবেদন নজনা প্রার্থীসকল থাকিব আর প্রার্থীসকলের পূর্বে পরীক্ষাত নিম্নতম 170 নম্বর পোয়া হব লাগিব যদি ছাত্র ছাত্রীসকলে তিনটা বিষয়ত পরীক্ষা ছটা বিষয়ৰ পৰা নিম্নতম 170 মাৰ্ক থাকিলেহে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব তাতকৈ যদি কম মাৰ্ক থাকে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব নোৱাৰিব ইয়াত কৈছে চাৰিটা বা অধিক বিষয়ত অনুত্তীৰ্ণ প্ৰাৰ্থীয়ে ছটা বিষয়তে পৰীক্ষাত বহিব লাগিব বুলি স্পষ্টভাৱে জনাইছে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে চাৰিটাতকৈ বেছি ফেইল কৰিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে ছটা বিষয়তে পৰীক্ষা দিব লাগিব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে চাৰিটাতকৈ কম সাবজেক্টত ফেল কৰিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কম্পাৰ্টমেণ্টেল পৰীক্ষা দি পুনৰ উত্তীৰ্ণ হ'ব পাৰিব বিহে পৰীক্ষাত আৰু যিসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ ফলাফল সন্তুষ্ট হোৱা নাই অৰ্থাৎ পাব লাগিছিল ফাৰ্ষ্ট ডিভিজন পাইছে ছেকেণ্ড ডিভিজন বা পাব লাগিছিল ছেকেণ্ড ডিভিজন পাইছে থাৰ্ড ডিভিজন সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে ৰিচেকিঙৰ সুবিধা থাকে মেট্ৰিক ছাত্ৰ ছাত্ৰীৰ বাবে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ৰিচেকিং কৰিব বিচাৰে সেইসকল ছাত্ৰ ছাত্ৰীয়ে সেৱাৰ ৱেবছাইটৰ পৰা ৰিচেকিঙৰ কাৰণে অনলাইন আবেদন কৰিব পাৰে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে ৰিজাল্ট চাব পৰা নাই এইটো চেনেলৰ জৰিয়তে তোমালোকে গৈ চালে তোমালোকে গম পাবা কেনেকৈ চাব পাৰ লাগে ৰিজাল্ট এক মিনিটত।